রাগ অনুরাগ ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ স্মিতাই জেঠাইৰ আগত কৈ আছিল, আৰে ক'ৰবালৈ গৈছে মুক্ত জনাই থৈ যাব পাৰে আৰু তীৰ্থভৱনলৈ যাবলৈ ইমান পইচা পালে কত। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ শান্তনু দৰ্শনা আৰু প্ৰাণতনু হস্পিটেল আছিলে আৰু তেতিয়া শান্তনুৱে কৈ আছিলে, অ ৰাম, হাতখনৰ বাহিৰে বেলেগত দুখ পোৱা নাই নহয়, মিছামিচি হস্পিটেলত কিয় থাকিব লাগে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ কস্তুৰীক মাকে কৈ আছিল নয়নাৰ ককায়েকৰ এক্সিডেণ্ট হৈছে, ভাগ্যক্ৰমে বাছিল, খবৰটো পাই নয়নাই ৰোৱাই নাই, এয়াহে ককায়েকৰ প্ৰতি ভনীয়েকৰ মৰম। সব অনুমানবীসকল আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া ৰাগ অনুৰাগ ধাৰাবাহিকখন খুব বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব।